নমস্কাৰ, এই মুহূৰ্তত আহি পৰিছে ৰাতিপুৱাৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনেকুৱা ধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ছাইডত থকা যিটো বেল আইকন আছে প্ৰেছ কৰি এটাকৈ লাইক কৰি আমাক উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব। এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকিবলৈ হ'লে আহক আজিৰ প্ৰথমটো খবৰলৈ আগবাঢ়ো। দৰ্শকসকল, আজিৰ প্ৰথমটো খবৰে হৈছে এটা ডাঙৰ খবৰ। পশ্চিমবংগত আংশিক লকডাউন, অসম চৰকাৰ সাজু অমিক্ৰণৰ বাবে। এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ। অমিক্ৰণক লৈ চিন্তিত অসম চৰকাৰ, দীঘলীয়া আলোচনা। অমিক্ৰণৰ সৈতে যুঁজিবলৈ হস্পিটেল, আন্তঃগাঁথনি যি য'ত লাগে সকলো সাজু কৰিলে অসম চৰকাৰে। আছুতীয়াকৈ 1000 বেড সাজু কৰিলে অসম চৰকাৰে। 2500 অক্সিজেন বেডো সাজু কৰিছে অসম চৰকাৰে। মাৰ্চৰ পৰীক্ষাৰ পূৰ্বে শিক্ষাৰ্থীৰ সম্পূৰ্ণ ভেকচিন প্ৰদান কাৰ্য শেষ কৰিব অসম চৰকাৰে। অহা 7 দিনত 15 বছৰৰ পৰা 18 বছৰ শিক্ষাৰ্থীক প্ৰথম পালি ভেকচিন দিব আৰু 7 দিনৰ ভিতৰত প্ৰথম পালি ভেকচিন প্ৰদান সম্পূৰ্ণ কৰিব। বিদ্যালয় বিদ্যালয় গৈ এই ভেকচিন প্ৰদান কৰা হ'ব। ফেব্ৰুৱাৰীৰ ভিতৰত দ্বিতীয় পালি ভেকচিন প্ৰদান কাৰ্য সম্পূৰ্ণ কৰিব আৰু ভেকচিন প্ৰদানৰ পিছতেই মাৰ্চত অনুষ্ঠিত হ'ব পৰীক্ষা। অমিক্ৰণক লৈ চিন্তিত অসম চৰকাৰ, দীঘলীয়া আলোচনা। 2 নম্বৰ খবৰটি হৈছে হাজাৰ হাজাৰ মুছলমান হ'ব একগোট, মৌলানা তৌকীৰ ৰজা খানৰ বৃহৎ ঘোষণা। এইবাৰৰ হাজাৰ হাজাৰ মুছলমান হ'ব একগোট। হৰিদ্বাৰৰ ধৰ্ম সংকটৰ পাছত মুছলমানৰ ধৰ্ম সংকট ঘোষণা। মুছলমানক কৰা অপমানৰ বিৰুদ্ধে হাজাৰ হাজাৰ মুছলমান হ'ব একগোট। 7 জানুৱাৰীত বৰেলীত অনুষ্ঠিত হ'ব মুছলিম ধৰ্ম সংকট। বৰেলীৰ ইছলামীয়া মৈদানত হাজাৰ হাজাৰ মুছলমান হ'ব একগোট। মৌলানা ভকীৰ ৰজা খানে ধৰ্ম সংকট অনুষ্ঠিত কৰাৰ কথা আনুষ্ঠানিকভাৱে ঘোষণা কৰে। হৰিদ্বাৰত 20 লাখ মুছলমানক হত্যা কৰাৰ ভাবুকি প্ৰদান কৰাৰ পাছতেই ক্ষোভিত হৈ পৰিছে মুছলমান সমাজ। মুছলমানৰ বিৰুদ্ধে অপমানজনক মন্তব্য সহ্য কৰা নহ'ব বুলি মন্তব্য কৰিছে IMCৰ প্ৰমুখ তৌকীৰ ৰজা খানে। ইছলাম ধৰ্ম সংকটৰ বাবে 20,000 মুছলমান ইছলামীয়া মৈদানত হ'ব একগোট। এইবাৰৰ হাজাৰ হাজাৰ মুছলমান হ'ব একগোট। 3 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ, এটা গুৰুত্বপূৰ্ণ খবৰ। হিমন্ত বিশ্ব শৰ্মাৰ কঠোৰ সকিয়নি। মাইক্ৰ'ফাইনেন্সৰ চেক প্ৰদানৰ নামত চাহ তামোলৰ টকা বিচাৰিলে পৰিব বিপদত। মাইক্ৰ'ফাইনেন্সৰ চেক প্ৰদানৰ নামত কোনোবাই টকা বিচাৰিলে পৰিব বিপদত। মহিলাসকলে টেনচন লোৱাৰ প্ৰয়োজন নাই, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মহিলাসকলৰ লগত আছে বুলি হিমন্ত বিশ্ব শৰ্মাই মন্তব্য প্ৰকাশ কৰিছে। চাহ তামোলৰ নামত কোনোবাই টকা বিচাৰিলে বিপদত পৰিব সেই কৰ্মচাৰী। মহিলাসকলে চৰকাৰে দিয়া প্ৰতিশ্ৰুতি অনুসৰিয়েই চেক লাভ কৰিব। কোনো কাৰণত যদি এদিনত চেক নিদিয়ে ঘৰত গৈ দি আহিব লাগিব চেক। এই ব্যৱস্থা কৰি দিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। চাহ তামোলৰ নামত এটকাও নিদিবলৈ আহ্বান মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। মাইক্ৰ'ফাইনেন্সৰ চেক প্ৰদানৰ নামত কোনোবাই টকা বিচাৰিলে পৰিব বিপদত। মহিলাসকলক টেনচন ল'বলৈ প্ৰয়োজন নাই বুলি হিমন্ত বিশ্ব শৰ্মাই মন্তব্য প্ৰকাশ কৰিছে। 4 নম্বৰ খবৰটি হৈছে 4 জানুৱাৰীত উত্তৰ পূবলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। নতুন বছৰত প্ৰথমটো উত্তৰ পূব ভ্ৰমণ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ। 4 জানুৱাৰীত 2খনকৈ ৰাজ্য ভ্ৰমণ কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। মণিপুৰ আৰু ত্ৰিপুৰা ভ্ৰমণ কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। 4,800 কোটি টকাৰ বিভিন্ন উন্নয়নমূলক কাৰ্যৰ শুভাৰম্ভণি কৰিব প্ৰধানমন্ত্ৰীয়ে। ইম্ফলত এই 22টা উন্নয়নমূলক কাৰ্যৰ শুভাৰম্ভণি কৰিব প্ৰধানমন্ত্ৰীয়ে। একেদিনাই ত্ৰিপুৰাও ভ্ৰমণ কৰিব প্ৰধানমন্ত্ৰীয়ে। আগৰতলাৰ বিমানবন্দৰৰ নতুন ভৱন উদ্বোধন কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। নতুন বছৰত প্ৰথমটো উত্তৰ পূব ভ্ৰমণ। ইয়াৰ লগতে দৰ্শকসকল, 5 নম্বৰ খবৰটি হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ। ৰাজ্যৰ সকলো একচনীয়া মাটি হ'ব ম্যাদি মুখ্যমন্ত্ৰীৰ ঘোষণা। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মাটি বাৰীক লৈ এটা বৃহৎ ঘোষণা কৰিছে। শীঘ্ৰেই ৰাজ্যৰ সকলো একচনীয়া মাটি কৰা হ'ব ম্যাদি। ৰাজ্যত নাথাকিব একচনীয়া মাটিৰ ব্যৱস্থা। মে' মাহৰ ভিতৰত অসমৰ পৰা উঠি যাব একচনীয়া মাটিৰ ব্যৱস্থা। জমাবন্দীৰ ভূমিৰ ক্ষেত্ৰতো নতুন সিদ্ধান্ত। চলিত বৰ্ষৰ মে' মাহত শেষ হ'ব সকলো ভূমি সংক্ৰান্তীয় কাম কাজ। ভূমিৰ কাম কাজ নিষ্পত্তি কৰিবলৈ সকলো জিলা পৰ্যায়ৰ বিষয়া লৈছে ব্যৱস্থা। মাটি বাৰীক লৈ বৃহৎ ঘোষণা হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ। শীঘ্ৰেই ৰাজ্যৰ সকলো একচনীয়া মাটি কৰা হ'ব ম্যাদি।
यार लगते दर्शक 6 नम्बर खबरटी হৈছে এটা ডাঙৰ খবৰ এটা বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে 15 জানুৱাৰীলৈ নতুন এছঅপি সদৰি এইখন ৰাজ্যৰ সকলো শিক্ষানুষ্ঠানো বন্ধৰ নিৰ্দেশনা অসমৰ সুবুৰীয়া ৰাজ্য পশ্চিমবংগত জাৰি কৰিলে সান্ধ্যায়নৰ নতুন নিয়ম 15 জানুৱাৰীলৈ কাৰ্যকৰী হোৱাকৈ ৰাজ্য চৰকাৰে জাৰি কৰিলে জাননী আজি জানুৱাৰীৰ 2 অৰ্থাৎ যোৱাকালি জানুৱাৰীৰ 2 তাৰিখে সদৰি কৰা জাননী অনুসৰি নিশা 10 বজাৰ পৰা পুৱা 5 বজালৈ কাৰ্ফিউ তথা সান্ধ্যায়ন সকলো বিদ্যালয় মহাবিদ্যালয় বিশ্ববিদ্যালয় বন্ধৰ ঘোষণা কেৱল 50% কৰ্মচাৰীৰ কাৰ্যালয়ৰ কাম কাজত অনুমতি চৰকাৰী বেচৰকাৰী সকলো কাৰ্যালয়তো 50% কৰ্মচাৰীৰ কাম কৰাৰ অনুমতি সম্ভৱলে ঘৰৰ পৰাই কাম কৰাৰ আহ্বান চুইমিং পুল স্পা জিম বিউটি পাৰ্লাৰ আদি বন্ধ ৰখাৰ নিৰ্দেশনা সকলো মনোৰঞ্জনধৰ্মী পাৰ্ক চিৰিয়াখানা পৰ্যটনস্থল বন্ধৰ নিৰ্দেশনা ৰেষ্টুৰেণ্ট চিনেমাঘৰ শ্বপিং মল আদিত এবাৰত 50% লোকৰ সমাৱেশত অনুমতি বিবাহ কাৰ্য বা তেনে কোনো অনুষ্ঠানৰ বাবে 50 লোকক অনুমতি ধৰ্মীয় স্থানতে 50 গৰাকী লোকৰ বাবে অনুমতি মেট্ৰ' সেৱা 50% যাত্ৰীৰে কেৱল সন্ধিয়া 7 বজালৈ চলাৰ বাবে নিৰ্দেশনা দিয়া হৈছে ইয়াৰ লগতে দৰ্শকসকল 7 নম্বৰ খবৰটি হৈছে অমিত শ্বাহ আৰু যোগী আদিত্যনাথে প্ৰতিদিনে 4000 ইউনিট বিজুলী বিনামূলীয়াকৈ পায় আপোনালোকক 300 ইউনিট দিলেই সমস্যা ক'ত এই মন্তব্য কোনে প্ৰকাশ কৰিছে অমিত শ্বাহে প্ৰতিমাহে 4000 ইউনিট ফ্ৰী বিজুলী পায় তাৰ লগতে যোগী আদিত্যনাথেও প্ৰতিমাহে 4000 ইউনিট ফ্ৰী বিজুলী পায় বিজেপিৰ মন্ত্ৰীয়ে প্ৰতিমাহে 4000 ইউনিট ফ্ৰী বিজুলী পায় তেতিয়া তেওঁলোকৰ সমস্যা নহয় কিন্তু আপোনালোকক যেতিয়া 300 ইউনিট ফ্ৰী বিজুলী দিওঁ তেতিয়া অমিত শ্বাহ যোগীৰ সমস্যা হয় সকলো ধন যদি মই আপোনালোকৰ মাজত মই দি দিওঁ এওঁলোকৰ একো খাবলৈ একো নাথাকিব সেইবাবে তেওঁলোকে এনে নীতি বিৰোধিতা কৰে গোৱাত আম আদমী পাৰ্টী চৰকাৰ আহিলে 300 ইউনিট ফ্ৰী বিজুলী দিম বুলি কৈছিল অৰবিন্দ কেজৰিৱালৰ এই মন্তব্যক সমালোচনা কৰিছিল অমিত শ্বাহে প্ৰতিমাহে 4000 ইউনিট ফ্ৰী বিজুলী পায় তাৰ লগতে যোগী আদিত্যনাথেও প্ৰতিমাহে 4000 ইউনিট ফ্ৰী বিজুলী পায় ইয়াৰ লগতে দৰ্শকসকল 8 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ 3টাকৈ মন্দিৰ আৰু 1গৰাকী হিন্দু লোকৰ ঘৰৰ সন্মুখৰ পৰা উদ্ধাৰ কেঁচা গোমাংসৰ টোপোলা এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ সাম্প্ৰদায়িক সংঘৰ্ষ সৃষ্টি কৰিবলৈ একাংশ দুষ্কৃতিকাৰীয়ে বিভিন্ন সময়ত কিছুমান অনৈতিক কাম কৰা পৰিলক্ষিত হয় ইয়াৰ মাজতে বাংলাদেশৰ পৰা এনেধৰণৰ এক খবৰ পোহৰলৈ আহিছে বাংলাদেশৰ হাতীবন্ধ উপজিলাৰ গেন্দুকৰি গাঁৱৰ 3টা মন্দিৰ আৰু 1টা হিন্দু লোকৰ ঘৰৰ সন্মুখত কেঁচা গোমাংস ভৰ্তি টোপোলা উদ্ধাৰ হোৱা ঘটনাই তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে এই ঘটনা 31 ডিচেম্বৰৰ নিশাৰ বুলি জানিব পৰা গৈছে আৰক্ষীয়ে জনোৱা অনুসৰি গাঁওখনৰ ৰাধা গোবিন্দ মন্দিৰ 2টাকৈ কালী মন্দিৰ আৰু 1জন লোকৰ ঘৰৰ সন্মুখৰ পৰা গোমাংস ভৰ্তি টোপোলা উদ্ধাৰ হয় এই ঘটনা সন্দৰ্ভত ইতিমধ্যে 4টাকৈ গোচৰ ৰুজু কৰি আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে ঘটনাৰ পিছতেই গাঁওবাসীয়ে একগোট হৈ ধৰ্ণা কৰি আৰু কয় যে এই কৰ্মৰ ফলত তেওঁলোকৰ ধৰ্মীয় অনুভূতিত আঘাত খান্দিছে লগতে অভিযুক্তক গ্ৰেপ্তাৰ কৰাৰ দাবী জনায় ইয়াৰ লগতে দৰ্শকসকল 9 নম্বৰ খবৰটি হৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পৰিয়ালৰ ভূমি কেলেংকাৰীৰ বিৰুদ্ধে ৰাজ্যজুৰি হ'ব ধাৰাবাহিক আন্দোলন এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ কংগ্ৰেছক পুনৰ সংগঠিত কৰিবৰ বাবে সাংগঠনিক তৎপৰতা গ্ৰহণ কৰিছে প্ৰদেশ কংগ্ৰেছে এই কথা ৰাজীৱ ভৱনত সংবাদ মাধ্যমৰ জৰিয়তে জানিবলৈ দিয়ে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই সাংগঠনিক তৎপৰতাৰ ভিতৰত অন্যতম হিচাপে বিবেচিত হ'ব মুখ্যমন্ত্ৰীৰ পৰিয়ালৰ ভূমি কেলেংকাৰীৰ প্ৰসংগ এই প্ৰসংগ অসমৰ গাঁৱে ভূঞে বিয়পাই নিব প্ৰদেশ কংগ্ৰেছে সেয়েহে ৰাজ্যজুৰি মুখ্যমন্ত্ৰীৰ পৰিয়ালৰ ভূমি কেলেংকাৰীৰ বিৰুদ্ধে ধাৰাবাহিক আন্দোলনৰ কাৰ্যসূচী হাতত ল'ব অসম প্ৰদেশ কংগ্ৰেছ কমিটীয়ে আৰু এই কথা ঘোষণা কৰে ভূপেন বৰাই অহা 2 সপ্তাহৰ ভিতৰত মুখ্যমন্ত্ৰীৰ ভূমি কেলেংকাৰীৰ বিৰুদ্ধে তীব্ৰ আন্দোলন গঢ়ি তোলা হ'ব বুলি ঘোষণা কৰে ভূপেন বৰাই মুখ্যমন্ত্ৰীৰ পৰিয়ালৰ ভূমি কেলেংকাৰীৰ বিৰুদ্ধে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ কৰ্মৰত ন্যায়াধীশৰ দ্বাৰা তদন্ত বিচাৰি এই আন্দোলনৰ কাৰ্যসূচী হাতত ল'ব প্ৰদেশ কংগ্ৰেছে উল্লেখযোগ্য যে নতুন দিল্লীতো কংগ্ৰেছৰ ৰাষ্ট্ৰীয় নেতৃত্বই মুখ্যমন্ত্ৰীৰ পৰিয়ালৰ ভূমি কেলেংকাৰীৰ বিৰুদ্ধে সৰব হৈ তথ্য সহকাৰে সংবাদমেল সম্বোধন কৰিছিল ইয়াৰ লগতে দৰ্শকসকল 10 নম্বৰ খবৰটি হৈছে সুৰাপাই চালকৰ বিৰুদ্ধে বনভোজস্থলীত চলিব অভিযান মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কঠোৰ নিৰ্দেশনা
বনভোজস্থলীর সুরাপাই চালকর বিরুদ্ধে চলিব অভিযান, কঠোর নির্দেশনা মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার। বনভোজস্থলীত অভিযান চলাব আরক্ষী, সুরাপাইয়ের বিরুদ্ধে চোকা নজর রাখব আরক্ষী। নতুন বছরত দুর্ঘটনা শূন্য করার পরিকল্পনা মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার। সুরাপান করে বাহন চলালে বিপদত পড়ব সুরাপাই চালক, প্রতিটি বনভোজস্থলীত চোকা দৃষ্টি রাখব আরক্ষী। বনভোজস্থলীত সুরাপাই চালকর বিরুদ্ধে চলিব অভিযান, এই কঠোর নির্দেশনা মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার। বনভোজস্থলীত অভিযান চলাব আরক্ষী, সুরাপাইয়ের বিরুদ্ধে চোকা নজর রাখব আরক্ষী। নতুন বছরত দুর্ঘটনা শূন্য করার পরিকল্পনা মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার। সুরাপান করে বাহন চলালে বিপদত পড়ব সুরাপাই চালক। ইয়ার লগতে দর্শক সকল, 11 নম্বর খবরটি হয়েছে হাতির গছকত প্রাণ গোল এজনের। হাতি মানুষের সংঘাত তীব্রতর, বাক্সাত হাতির গছকত প্রাণ গোল এজন লোকর। ঘর ভাঙি ভাঙি ঘর বাড়ি ভাঙি তহিলং করার পিছত গাঁওবাসীর উপর আক্রমণ হাতির। দারাগাঁওর সুদেমপুরীত নিহত গোবিন্দ বড়ো নামের এজন লোক নিশা 2 বজাত প্রবেশ করে বনরিয়া হাতি বাসগৃহত ভাঙি দিয়ার ফলত আত্মরক্ষার বাবে চেষ্টা চলাইছিল লোকজনে। ঘরের পৰা ওলাই যাবলৈ বিচরার সময়তে হাতি আক্রমণ করে লোকজনক, থিতাতে নিহত গোবিন্দ বড়ো। ইয়ার লগতে দর্শক সকল, আজির শেহতীয়া খবরটি হয়েছে মাঘর বিহুত কঠোর নিয়ম, উরুকার নিশা মদ খাই চলাব নোৱাৰিব গাড়ি। উরুকার নিশা একেই কঠোর নিয়ম বলবৎ হব অসমত, সুরা সেবন করে উরুকার নিশা গাড়ি মটর চলাব নোৱাৰিব। এই মুহূর্তত হিমন্ত বিশ্ব শর্মায় করেছে এই ডাঙর ঘোষণা, 31 ডিসেম্বরের নিচিনাক বিহুতো কঠোর অনুশাসন প্রবর্তন হব রাজ্যজুড়ি। 10,000 টাকার জরিমানা, অনুজ্ঞাপত্র বাতিল আর 3 মাস জেল পর্যন্ত হব। 31 ডিসেম্বর আর 1 জানুয়ারীত সুরা সেবনের ফলত এটাও দুর্ঘটনা সংঘটিত নহল বলে দাবি উত্থাপন করা হয়েছে, গতিকে অনুরূপ ব্যবস্থা গ্রহণ করা হব মাঘর বিহুর দিনাও। উরুকার নিশা একেই কঠোর নিয়ম বলবৎ হব অসমত, সুরা সেবন করে উরুকার নিশা গাড়ি মটর চলাব নোৱাৰিব। দর্শক সকল, আজির ভিডিওটির মাধ্যমে আপনার বহুকেইটা গুরুত্বপূর্ণ খবর দিব চেষ্টা করলো, যদি খবর কেইটা শুনে ভাল লাগিছে লাইক করব, শেয়ার করব, চ্যানেলটি সাবস্ক্রাইব করে সাইডত থাকা যে বেল আইকন আছে প্রেস করে অল অপশনটি ক্লিক করব একবারে নাপাহরিব। এনেকা ধরনের ভিডিও পাই থাকি।